প্ৰথমতে মই মটৰ বইল কৰি লোৱা হ'ল কুকাৰত। নমস্কাৰ, মোৰ ইউটিউব চেনেলটো স্বাগতম জনালোঁ। আজি মোৰ ভকত তিনিজনক কিবা খোৱাব লাগে, বনাই ঘুগনি আৰু পুৰি বনাই খোৱাব লাগে মোৰ হাতেদি। মই বনাই আছোঁ, মোৰ ভিডিঅ'টো চাই থাকক। নমস্কাৰ দাদা বাইদেউ বন্ধুসকল, যাতে মই আৰু আপোনালোকৰ মাজলৈ আৰু ভাল ভাল ভিডিঅ' বনাব পাৰোঁ, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কৰি দিব আৰু বেল আইকন ঘণ্টিটো দবাই দিব, তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ' আহিব লগা, আপোনালোকৰ আৰু ভাল ভাল ভিডিঅ' বনাব পাৰোঁ যাতে, সেইটোৱে কামনা কৰিলোঁ। আজি ঘুগনি বনাম। ঘুগনিৰ কাৰণে কি কি মচলা ব্যৱহাৰ কৰোঁ চাই থাকক মোৰ ভিডিঅ'টো। প্ৰথমতে দিলোঁ পিঁয়াজ, তেজপাত দিলোঁ, আদা দিলোঁ, নহৰু দিলোঁ, জলকীয়াও দি দিলোঁ। পিঁয়াজটো ৰঙচুৱা টাইপ হৈছে, এতিয়া হালধি দিম। অলপ কাশ্মীৰি দিলোঁ, এইখিনি আপোনাৰ বইল কৰি ৰখা মটৰখিনি ইয়াত দি দিলোঁ কেৰাহীত। কি ধুনীয়া হৈছে আমাৰ মটৰৰ ঘুগনিখিনি চাওক। এইখিনি জিৰা অলপ ছিটিয়াই দিওঁ, তেতিয়াহে মটৰ ঘুগনিত জিৰা নিদিলে সোৱাদ নহয়। যদিহে ভিডিঅ'টো চাই ভাল পাইছে, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকন ঘণ্টিটো দবাই দিব, লগতে কমেণ্ট কৰিব নাপাহৰিব। অলৰেডি আমাৰ ঘুগুনি হৈ গ'ল খাব পৰা। ই আমাৰ পেকিং, তিনিজন ভকতক আজি বিলাব লাগিব, ভকতৰ কাৰণে পেকিং কৰি দিম। এতিয়া পুৰি পেকিং আছে,
এয়া হল কবি ভাজি, ভাজি থোৱা আছিলে কবি ভাজিখিনি। নমস্কার, যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্রাইব আৰু বেল আইকন ঘণ্টিটো দবাই দিব। আজি ভিডিঅ' ইমানতে সমাপ্ত কৰিলোঁ, নেক্সট ভিডিঅ' চাই থাকক।